জয় শ্ৰীকৃষ্ণ। আমি মানুহবোৰ সৰু সৰু, কিন্তু আমাৰ চিন্তাবোৰ কিমান ডাঙৰ ডাঙৰ। মা দেউতাৰ চিন্তা, সন্তানৰ চিন্তা, পত্নীৰ চিন্তা, কামৰ চিন্তা, ভৱিষ্যতৰ চিন্তা আৰু যে কিমান কি চিন্তাই আমাক অহৰ্নিশে আগুৰি থাকে, নহয়নে? মানুহৰ এই মন চিন্তাৰ এটা ভাণ্ডাৰ, কিন্তু লাহে লাহে এই চিন্তাবোৰে আমাক শেষ কৰি দিয়ে। আপোনাক এটা কথা মনত পেলাই দিব বিচাৰিছোঁ। আপুনি জন্ম হোৱাৰ আগতেও এইখন সংসাৰ আছিল আৰু আপুনি গুচি যোৱাৰ পিছতো এই সংসাৰ এনেদৰেই থাকিব। অৰ্থাৎ আপুনি অহাৰ আগতে আৰু আপুনি যোৱাৰ পিছৰ সময়খিনি আপোনাৰ হাতত নাথাকে। তেন্তে আপোনাৰ ওচৰত আছে কি? আপোনাৰ ওচৰত আছে সেইখিনি সময়, যিখিনি সময়ৰ লগত আপুনি জীয়াই আছে। তেন্তে আপুনি এইখিনি সময় কি চিন্তা কৰিয়ে পাৰ কৰিব নেকি? চিন্তা যদি কৰিবই লগা আছে, তেন্তে এইটো চিন্তা কৰক যে কি কৰিলে আপোনাৰ জীৱনলৈ ভাল সময় আহিব, কিদৰে সময়বোৰক সৎব্যৱহাৰ কৰিব পাৰিব, কিদৰে এটা মহান কাম কৰিব পাৰিব, কিদৰে সকলোৰে মাজত আনন্দ দিব পৰাকৈ কিবা এটা কৰিব পাৰিব। বৰ্তমানত জীয়াই থাকক আৰু নিজৰ লগতে 10 জনৰ উপকাৰ হোৱাকৈ কিবা এটা কৰি যোৱাৰ চেষ্টা কৰক। সময় বৰ খন্তেকীয়া বন্ধুসকল। নমস্কাৰ বন্ধুসকল, মই গিৰিনে আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে GN-A-to-Z-লৈ স্বাগতম জনাইছোঁ। সাগৰ, কিমান বিশাল এই সাগৰ! কি কৰিব নোৱাৰে সাগৰৰ সেই জলধাৰাই। প্ৰলকতে প্ৰলয়ৰ সৃষ্টি কৰিব পাৰে, নহয়নে? কিন্তু সাগৰৰ পানীয়ে কেতিয়াও মানুহৰ পিয়াহ নিবাৰণ কৰিব নোৱাৰে। আনফালে এখন সৰু নদী সাগৰতকৈ কিমান গুণে সৰু। সৰু হ'লেও নদীৰ পানীয়ে কিমানৰ পিয়াহ নিবাৰণ কৰিব পাৰে। এতিয়া আপুনি কওকচোন, পানী সাগৰতো আছে, নদীতো আছে, তেন্তে পানীৰ মাজত ইমান পাৰ্থক্য কিয়? আপুনি কি হ'ব বিচাৰে? সাগৰৰ দৰে লুণীয়া পানী যি কাৰো পিয়াহ গুচাব নোৱাৰে, নে নদীৰ দৰে মিঠা সুস্বাদু পানী যি হাজাৰজনৰ পিয়াহ নিবাৰণ কৰিব পাৰে আৰু জীৱনদান দিব পাৰে? সিদ্ধান্ত আপোনাৰ হাতত। বন্ধুসকল, ভিডিঅ'টোৰ কথাখিনি শুনি ভাল পালে এটা লাইক কৰি দিব আৰু এজনে শুনিব পৰাকৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আপোনাক যদি সোধা হয় লোহা আৰু সোণৰ কোনটো বেছি মূল্যৱান, আপুনি হয়তো একেষাৰে ক'ব সোণ বহুত মূল্যৱান বুলি। কিন্তু এটা কথা মনত ৰাখিব, সোণক আমি অলংকাৰ হিচাপে ব্যৱহাৰ কৰোঁ আমাক সুন্দৰ দেখিবৰ বাবে, কিন্তু লোহাক সেইসকল সৈনিকৰ ঢাল তৰোৱাল বনাবলৈ ব্যৱহাৰ কৰা হয় যিসকল সৈনিকে আমাক প্ৰাণ ৰক্ষা কৰে। এতিয়া আপুনি কওকচোন, সোণৰ মূল্য অধিক নে লোহাৰৰ মূল্য? ঠিক সেইদৰে আমাৰ জীৱনতো আপুনি যিমানেই চেষ্টা নকৰক কিয়, কেতিয়াবা এনেকুৱা হয় কিছুমান বস্তু আপুনি কেতিয়াও নাপায়, আৰু নোপোৱাৰ দুখত নিজক হীন বুলি ভবাটো একেবাৰেই অনুচিত। কাৰণ আপোনাৰ গাত হয়তো এনেকুৱা গুণ আছে যিটো গুণ বেলেগৰ গাত নাই। সেই গুণটোক বুজিবলৈ চেষ্টা কৰক আৰু সঠিকভাৱে প্ৰয়োগ কৰক। মনত ৰাখিব বন্ধুসকল, সংসাৰত প্ৰত্যেক ব্যক্তিয়ে এটা বিশেষ গুণৰ অধিকাৰী। তথাপিও সকলো ব্যক্তিয়ে সকলো বস্তু পাবলৈ সক্ষম নহয়। কেতিয়াবা লক্ষ্য কৰিছেনে, সোণ বিক্ৰী কৰিবলৈ যিখন দোকানত ৰখা হয় সেইখন দোকানৰ সুৰক্ষাৰ বাবে লোহাৰৰ তলাহে ব্যৱহাৰ কৰা হয়। বন্ধুসকল, আজিলৈ ভিডিঅ'টোৰ কথাখিনি ইমানেই।
অনাগত দিনত অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিছোঁ। ষ্টে মটিভেটেড। জয় শ্ৰীকৃষ্ণ।